হেল্ল' এভৰিৱান, নমস্কাৰ। মই ৰঞ্জনাই, মোৰ পাকঘৰ ৰঞ্জনাজ কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। কেনে আছে বাৰু আপোনালোক? নিশ্চয় সকলোৰে ভালেই আছে বুলি আশা কৰিলোঁ। আচলতে সকলোৱে ভালেই থাকিলে ভাল লাগে, নহয় জানো? আজি মই বনাবলৈ লৈছোঁ কেইটামান কেঁচা মিঠৈ লাড়ু। তেনেই সহজ আৰু সাধাৰণ এইটো ৰেচিপি। তেতিয়াহ'লে আহকচোন, কেঁচা মিঠৈ বনাবলৈ আমাকনো কি কি লাগিব তাকেই চাওঁ। এয়া মই লৈছোঁ জহা চাউলৰ গুড়ি, আৰু এয়া লৈছোঁ মই মৌজোল, ঘিউ, চেনি আৰু এয়া কেঁচা গাখীৰ অকণমান। এতিয়া প্ৰথমে চেনিখিনি দি মই পিঠাগুড়িখিনিত ভালকৈ মিলাই ল'ম। মই পিঠাগুড়িৰ পৰিমাণ অনুপাতে বস্তুখিনি দিছোঁ, সামগ্ৰীখিনি দিছোঁ। আৰু এতিয়া ঘিউ আৰু মৌজোল দি পিঠাগুড়িখিনি পুনৰ ভালকৈ মিলাই ল'ম। পিঠাগুড়িৰ পৰিমাণ অনুপাতে আচলতে বস্তুবোৰ, সামগ্ৰীখিনি দিব লাগে। মই পিঠাগুড়ি যিহেতু মই একেবাৰে কমকৈ লৈছোঁ, মই 4-5টামানহে লাড়ু বনাম, সেয়ে মই সেই অনুপাতে মই মোৰ সামগ্ৰীখিনি দিছোঁ। এয়া ঘিউ আৰু মৌ মাখি লোৱা হৈ গ'ল। এতিয়া মই অকণমান অকণমানকৈ গাখীৰ দি পিঠাগুড়িখিনি মাৰি ল'ম, ঠিক আটা মৰাৰ দৰেই। এই লাড়ু সোৱাদ খুবেই ভাল লগা এটি সোৱাদ। এয়া মোৰ পিঠাগুড়িখিনি মাৰি লোৱা হৈ গ'ল। এতিয়া মই হাতত অকণমান অকণমানকৈ ঘিউ সানি লাড়ুকেইটা বনাই যাম। এই লাড়ু আচলতে পিঠাগুড়িখিনি যদি আপোনালোকে কেতিয়াবা খুন্দি ৰ'দত শুকুৱাই ফ্ৰিজত থৈ দিয়ে, তেতিয়া ফ্ৰিজৰ পৰা উলিয়াই, ঘৰত একো নাথাকিলেও ফ্ৰিজৰ পৰা উলিয়াই কেঁচা মিঠৈ লাড়ু বনাই আলহী অতিথিক শুশ্ৰূষা কৰিব পাৰে। এয়া মোৰ এটা লাড়ু ইতিমধ্যে হৈ গ'ল। এনেদৰে মই বাকীকেইটা লাড়ু এতিয়া বনাই ল'ম। কেঁচা মিঠৈ আচলতে কেঁচা পিঠাগুড়িৰে বনোৱা হয়, কিন্তু তথাপিও কেতিয়াবা তেনেকৈ ৰ'দত শুকুওৱা পিঠাগুড়িৰো আমি কেঁচা মিঠৈ সোৱাদ ল'ব পাৰোঁ। এয়া মোৰ মিঠৈ লাড়ুকেইটা ইতিমধ্যে হৈ গ'ল। আপোনালোকেও এবাৰ এনেদৰে বনাই খাই সোৱাদ লৈ চাব। পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ৰেচিপিৰ ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলোৱে ভালে থাকক, সুফলে থাকক, হাঁহি থাকক। সেই আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।